তেলক বৈঠকৰ অন্তৰ সিদ্ধান্ত অৰ্থাৎ দুই এদিনৰ ভিতৰতে আসলে এই সিদ্ধান্ত হ'ব যে গুৱাহাটীত লকডাউন দুসপ্তাহৰ যি প্ৰস্তাৱ দিয়া হৈছে লকডাউন বিধি সেই বিধি আসলে সিদ্ধান্ত চৰকাৰে কিদৰে গ্ৰহণ কৰিব সেয়া খুব কম সময়ৰ ভিতৰত অৰ্থাৎ দুদিনৰ ভিতৰত অৰ্থাৎ কালি দিনটো বাকী আছে যেটো কালি 11 তাৰিখ গতিকে কালি দিনৰ ভিতৰত আসলেতো এই যি লকডাউনৰ বিধি যি সিদ্ধান্ত সেয়া চূড়ান্ত হ'ব তাৰ পিছত আসলে নিশ্চিত হয় পাৰিম ধন্যবাদ জ্ঞাপন কৰিছো ভাস্কৰমৰ পৰৱৰ্তী সময়ছোৱাত আন এটা প্ৰসংগত পুনৰ আপোনাৰ হৈতে সংযুক্ত হম কিন্তু ৰাইজক এই বিষয়টোৰ পৰা আন এটা বিষয় লৈ মই লৈ যাবলৈ বিচাৰিছো ৰাইজক যে অসমত এতিয়া যথেষ্ট সংখ্যক এইভাৱে কৈছো যে যথেষ্ট সংখ্যক লোক এফালে আক্ৰান্ত হৈছে আৰু এই দুটা দিনৰ ভিতৰত মাত্ৰ আমি কিছু সময় পূৰ্বে আমি এই ব্ৰেকিং নিউজ লৈ আহিছিলোঁ যে তিনিগৰাকী নতুনকৈ আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে আৰু ইয়াৰে সৈতে মাত্ৰ 48 ঘণ্টাৰ ভিতৰতে আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা কভিড-19ত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 13গৰাকীলৈ বৃদ্ধি পালে অসমৰ অধিক সংখ্যক কভিড পজিটিভ লোকৰ দেহত তেওঁলোকৰ কভিড লক্ষণ নাই দ্ৰুতগতিত বৃদ্ধি পোৱা কভিড সংক্ৰমণৰ মাজতো সেয়া আছিল অসমবাসীৰ বাবে এটা আশা পিছে সেয়া ধূলিচাট কৰি শুকুৰবাৰে আহিল এটা ভয়ানক খবৰ কভিড লক্ষণ নথকা এগৰাকী কভিড পজিটিভ লোকৰো মৃত্যু ঘটিছিল IIT গুৱাহাটীৰ কভিড হস্পিতালত মৃত্যু ঘটিছিল 53 বছৰীয়া এই কভিড আক্ৰান্তগৰাকীৰ আৰু লক্ষণীয়ভাৱে তেওঁৰ দেহত কোনো ধৰণৰ কভিডৰ লক্ষণো নাছিল ইয়াৰে সৈতে মৃত্যুৰ সংখ্যা বৃদ্ধি পালে 35গৰাকীলৈ অধিক ভয়াবহ হৈ উঠিছে নেকি কৰোণা অসমৰ অধিক সংখ্যক কভিড পজিটিভ লোকৰ দেহত নাই কভিডৰ লক্ষণ দ্ৰুতগতিত বৃদ্ধি পোৱা কভিড সংক্ৰমণৰ মাজতো সেয়া আছিল অসমবাসীৰ বাবে আশ্বাস পিছে সেয়া ধূলিচাট কৰি শুকুৰবাৰে আহিল এক ভয়ানক খবৰ কভিড লক্ষণ নথকা এজন কভিড পজিটিভ লোকৰ মৃত্যুৰ বাতৰি IIT গুৱাহাটীৰ কভিড হাস্পাতালত মৃত্যু 53 বছৰীয়া এগৰাকী কভিড আক্ৰান্তৰ লক্ষণীয়ভাৱে লোকজনৰ দেহত কভিডৰ কোনো লক্ষণ নাছিল আন কোনো ৰোগৰ লক্ষণ হঠাতে শৰীৰত অক্সিজেনৰ পৰিমাণ হ্ৰাস পাই এঘণ্টাৰ ভিতৰতে মৃত্যুমুখত পৰে লোকজনৰ নাম ভৰেশ্বৰ নাথ কভিডৰ কোনো লক্ষণ নথকা লোকজনৰ আকস্মিক মৃত্যুত উদ্বিগ্নতা প্ৰকাশ কৰিছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ICMRয়ে লক্ষণ নথকা কভিড আক্ৰান্তক ঘৰতে চিকিৎসাৰ পোষকতা কৰাৰ সময়তে এই বাতৰি কঢ়িয়াই আনিছে ভয়াৱহ সংকেত আনহাতে GMCHত পুনৰ মৃত্যু হৈছে 4গৰাকী কৰোণা আক্ৰান্তৰ GMCHৰ ICUত চিকিৎসাধীন হৈ থকা অৱস্থাতে মৃত্যু ৰাখাল দেৱ ৰমেশ কায়স্থ সুখময় ভৌমিক আৰু আৰ্হি বৰুৱা শইকীয়াৰ লগতে বহুকেইজনৰ অৱস্থা সংকটজনক মইতো ICU দেখি আহিলোঁ আমাৰ 30টা ICU আছে দুজনক বাদ দি 28টাই বেয়া কেছ আছে আজিৰ দিনতো যোৱাবাৰ যেতিয়া মই ICUত আছিলোঁ 12টা কেছ আছিলে আজি 30টা কেছ এতিয়ালৈকে ICUত আহিয়ে পাইছে আৰু হয়তো আৰু আহিব শুকুৰবাৰে 5জন লোকৰ মৃত্যুৰে ৰাজ্যত কৰোণা আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা বৃদ্ধি পালে 32জনলৈ বৃহস্পতিবাৰে দিনটোতো মৃত্যু হৈছিল 5গৰাকী কৰোণা আক্ৰান্তৰ ক্ৰমাগতভাৱে দুটা দিনত 5গৰাকীকৈ কভিড আক্ৰান্তৰ মৃত্যু বাতৰিয়ে উমান দিছে কি ভয়াৱহ দিনলৈ আগবাঢ়িছে ৰাজ্য ইপিনে মহানগৰীৰ দুখন ব্যক্তিগত হস্পিতালৰ মৰ্গতে আছে দুটাকৈ কভিড ৰোগীৰ মৃতদেহ দিছপুৰ পলিক্লিনিক আৰু এপল' হস্পিতালত মৃত্যু ঘটিছিল 2গৰাকী কভিড আক্ৰান্তৰ কিন্তু চৰকাৰৰ নিৰ্দেশ অনুসৰি কভিড আক্ৰান্তৰ সৎকাৰ কৰিব লাগে প্ৰশাসনে ব্যক্তিগত চিকিৎসালয় দুখনে প্ৰশাসনক অৱগত কৰাৰ পিছতো প্ৰশাসনে কৰা নাই সৎকাৰৰ ব্যৱস্থা ফলত 2 মৃত ব্যক্তিৰ পৰিয়ালৰ মাজত হাহাকাৰৰ সৃষ্টি হৈছে বিভূতিত পৰিছে ব্যক্তিগত খণ্ডৰ হস্পিতাল দুখনো ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট যে যিগৰাকী লক্ষণ নথকা ব্যক্তি আক্ৰান্ত হৈ তেওঁ মৃত্যুমুখত পৰিল আচলতে এয়াই এটা নতুন সংকট কঢ়িয়াই আনিছে এটা বেয়া খবৰ এটা ভয়ানক খবৰ এই বিষয়ে অধিক কথা পাতিম সংযুক্ত হৈছোঁ দিল্লীৰ মেক্স হস্পিতালৰ কনচালটেণ্ট কাৰ্ডিয়েক এনাষ্টিছিষ্ট ডক্টৰ জিতুমণি বৈশ্যৰ সৈতে মই আপোনাক স্বাগতম জনাইছোঁ প্ৰথমে আৰু আজি নিশ্চয়কৈ অসমৰ বাবে এটা খুব বেয়া খবৰ বা এটা চিন্তাৰ খবৰ যিসকলে আচলতে ভাবি আছিল যে কভিড এটা বৰ ডাঙৰ এটা লক্ষণ নহয় সাধাৰণ পানী লগা জ্বৰ হ'ব পাৰে কিন্তু তেওঁলোকৰ বা তেওঁলোক আচলতে দ্বিতীয়বাৰ তেওঁলোকে ভাবিবলৈ বাধ্য হৈছে কিয়নো এগৰাকী একেবাৰে লক্ষণ নথকা ব্যক্তি তেওঁৰ দেহৰ অক্সিজেন মাত্ৰা
ঘপককৈ কমি আহিল আৰু মুহূৰ্তৰ ভিতৰতে তেওঁ মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে। কি কয় আচলতে কি কয় এই ফেনমিনটো? এটা মেডিকেল আমি যিখিনি পেপাৰবিলাক ওলাইছে তেতিয়া বস্তু ওলাইছে আপোনাৰ হেপি হাইপক্সিয়া বুলি হাইপক্সিয়া বুলিও কোৱা হয়। এইটোত কি হয় জেনেৰেলি আমাৰ নৰ্মেল মানুহ 95% অফ অক্সিজেন ল'ব পাৰে তলে তাৰপিছত যোনখিনি কমিব আৰম্ভ হয় অলপ অলপকে চিমটম আৰম্ভ দেখা আৰু যেতিয়া একদম 90% তেতিয়া মানুহটোৰ ব্ৰিডিঙৰ প্ৰব্লেম হয় উশাহ লোৱাত কষ্ট হয় তেতিয়া চিমটমবিলাক এৰাই যায়। কিছুমান এই কভিড 19 এই হেপি হাইপক্সিয়া বুলি চিমটম বুলি কৈছে তেখেতসকলৰ অক্সিজেন চেচুৰেচনটো কমি যদি হয় কোনো চিমটম শ্ব' নকৰে কোনো চিমটম তেখেতে নৰ্মেলি